আন্তঃৰাষ্ট্ৰীয় বক্তৃতা অনুষ্ঠানত সন্মানিত প্ৰতিদিন টাইমৰ সাংবাদিক প্ৰতিদিন টাইমৰ দেৱপ্ৰতিম বৰুৱালৈ বিশেষ সন্মান। আৰু এই মুহূৰ্তত আমি কিছু দৃশ্যাংশ দেখুৱাইছোঁ। কলকাতাত আয়োজন কৰা হৈছিল এই বিশেষ বক্তৃতা অনুষ্ঠানৰ আৰু শ্ৰেষ্ঠ পৰিৱেশকৰ সন্মান লাভ কৰিছে দেৱপ্ৰতিম বৰুৱাই। আৰু প্ৰতিদিন টাইমৰ দেৱপ্ৰতিম বৰুৱালৈ বিশেষ পুৰস্কাৰ আগবঢ়োৱা হৈছে। আমি এই মুহূৰ্তত উল্লেখ কৰিছোঁ কলকাতাত আয়োজন কৰা হৈছিল এই বক্তৃতা অনুষ্ঠানৰ ইণ্ডিয়া একাডেমি অৱ হেলথ চাইক'লজি আৰু প্ৰফেশ্যনেল ইনষ্টিটিউট অৱ বিজনেছ বাংলাদেশৰ উদ্যোগত কলকাতাত আয়োজিত হৈছিল এই বক্তৃতা। নিউজ এংকৰ আৰু সাংবাদিক আৰু ভিডিঅ' এডিটৰৰ মানসিকতাক ঋণাত্মক বাতৰিৰ প্ৰভাৱ এই সন্দৰ্ভত বক্তৃতা ৰাখি শ্ৰেষ্ঠ পৰিৱেশকৰ সন্মান লাভ কৰে সাংবাদিকগৰাকীয়ে।